প্ৰকৃত জীৱন পৃথিৱীত কোনো বস্তুৱেই নিজে নিজৰ বাবে সৃষ্টি হোৱা নাই। যিদৰে নদীয়ে সকলোকে পানী যোগান ধৰে কিন্তু কেতিয়াও নিজৰ পানী নিজে নাখায়, গছে ফল দিয়ে কিন্তু নিজৰ ফল নিজে নাখায়, সূৰ্যই পোহৰ দিয়ে কিন্তু নিজৰ পোহৰ নিজে নলয়, ফুলে সুবাস বিলায় নিজৰ বাবে নহয়। কিয় জানা? কিয়নো আনৰ বাবে জীয়াই থকাটোৱেই প্ৰকৃত জীৱন।